মাজুলীৰ তেজস্বিতা বৰুৱাৰ আধা লিখা ডায়েৰী। ডায়েৰী, আজিৰ পৰা তোমাক মই মোৰ ক্লোজ ফ্ৰেণ্ড হিচাপে ললোঁ। তুমি যাতে মোৰ সুখ দুখৰ কথাবোৰৰ সমভাগী হোৱা। আজিলৈ বাই তেজস্বিতা। মাজুলীৰ মৰম লগা ছোৱালীজনী তেজস্বিতাই লিখা আৰম্ভ কৰিছিল জীৱনৰ ডায়েৰী, কিন্তু ডায়েৰীৰ এখিলা পাততে শেষ হ'ল জীৱনটোৰ সমস্ত দিনলিপি। আৰম্ভণিতেই শেষ হ'ল লিখিম বুলি প্ৰস্তুত কৰা জীৱন বৃত্তান্ত। 29 ছেপ্টেম্বৰ, সেইদিনাই জীৱনৰ মধুৰ ক্ষণক লৈ আনন্দতে তাই আৰম্ভ কৰিছিল জীৱনৰ গাথা। আৰম্ভণিতেই সামৰণি পৰা ডায়েৰীৰ পাত বুকুত সাৱটি এতিয়া পিতৃয়ে যেন হেৰুৱাই পেলাইছে জীৱনৰ ছন্দ। কিমান যেন সপোন আছিল তাইৰ, জীৱনৰ প্ৰতিটো মুহূৰ্তৰ কথাবোৰ যেন তাই সেই ডায়েৰীৰ পাতত আলফুলে সজীৱ কৰি যোৱাৰ ইচ্ছা আছিল। সেয়ে তাই কৈছিল, ডায়েৰী, তুমি মোৰ হবা প্ৰতিটো সুখ দুখৰ লগৰী। আৰম্ভণিতেই জৱনিকা পৰিল তাইৰ মৰমৰ সুখ দুখৰ লগৰী ডায়েৰীৰ স্বৰ্ণীল অধ্যায়। ডায়েৰীখন সযতনে ৰাখিব পিতৃয়ে। আহকচোন আমি কি লিখিছে চাওঁ। ইফালে গান আৰু নৃত্যক জীৱনতকৈও ভাল পোৱা তাইৰ ব্যৱহাৰ কৰা মৰমৰ হাৰমনিয়ামখন, গীটাৰখন, প্ৰতিটো সামগ্ৰীয়েই যেন নীৰলে চকুলো টুকিছে, কাৰণ আজি তাই নাই। সঁচাকৈ যেন গুচি গ'ল এক অজান দেশলৈ, কাহানিও উভতি আহিব নোৱাৰা এখন অজান দেশলৈ। ডায়েৰীখনত তাই লিখিছিল, মই লিখিবলৈ লোৱা মোৰ প্ৰথমখন ডায়েৰী। আচলতে ডায়েৰী বুলি নহয়, ভাবিছোঁ বিশেষ বিশেষ দিনবোৰ লিপিবদ্ধ কৰিম বুলি ভাবিছোঁ। আজিৰ দিনটোত মোৰ বাবে এক বিশেষ দিন, কাৰণ আজি মই ভবাতকৈ বেছি স্পেচিয়েল আছিল। আজি আছিল আমি বহুত দিনীয়া সপোন এটা পূৰণ কৰা, মানে গাড়ী এখন লোৱা। ভবামতেই গাড়ী ললোঁ। স্কুলৰ পৰা ছুটি লৈ আহি গড়মূৰলৈ আমন্ত্ৰণ পোৱা এটা প্ৰগ্ৰেমৰ বাবে ওলাই আহিছিলোঁ। তেতিয়াই ফোন এটা আহিল গুৱাহাটীৰ পৰা যে মই ট্ৰেন্সপৰ্টিডিন টেলেণ্ট হাণ্টৰ নেক্সট অডিশ্যনৰ বাবে ছিলেক্ট হৈছোঁ। মই মানে কেনেকৈ ক'ম যে মোৰ কিমান বেছি মনটোৱে শান্তি পাইছে। তাৰপিছত আমি প্ৰগ্ৰেমলৈ গ'লোঁ। প্ৰগ্ৰেম চাইয়ে সকলোৱে ভাল পালে। তাৰপিছত আহি আমি গাড়ী ললোঁ। কিমান যে ফূৰ্তি! ঘৰলৈ পোৱাৰ লগে লগে সকলো আহিল। ধূপ ধূনা জ্বলাই ঘৰলৈ আদৰিলোঁ আমাৰ নতুন মেম্বাৰক। তাৰপিছত পাৰ্টি বুলি নিয়ম এটা কৰিলোঁ। সকলোৰে পৰা এই ভাল খবৰবোৰৰ বাবে শুভকামনা পালোঁ। কেনেকৈ বুজাম আজিৰ দিনটো কিমান ভাল আছিল? মোৰ এনেকুৱা লাগিছিল যে এই দিনটো আৰু সদায় থাকি যাওক। এইদৰেই পাৰ হ'ল আজিৰ দিনটো। ভাবিলোঁ মনৰ কথাবোৰ ডায়েৰীত তোমাৰ লগত শ্বেয়াৰ কৰোঁ। আজিলৈ আহোঁ, আকৌ এনেদৰেই যেতিয়া মন যায় ভাল বেয়া দিনবোৰৰ কথা লিপিবদ্ধ কৰিম। আশা কৰিলোঁ সদায় মোৰ দিনবোৰ এনেদৰেই যাওক। কিন্তু আমাৰ মৰমৰ তেজস্বিতাৰ আৰু এনেকুৱা দিনবোৰ কেতিয়াও ঘূৰি নাহিল।